তিনিদিনীয়া কৈ গুৱাহাটীত আজি তত্ত্বাবধায়ক জিতেন্দ্ৰ সিংৰ নেতৃত্বত বা উপস্থিতিত ভূপেন কুমাৰ বৰা আৰু সাংসদ তিনিওগৰাকী উপস্থিত আছিল, ৰকিবুল হুছেইন, গৌৰৱ গগৈ, পদ্যুৎ বৰদলৈ, আৰু সভা অনুষ্ঠিত হৈছিল আজি দ্বিতীয় দিনত। আজি কাৰ্বি আংলং ডিমা হাছাও আৰু পশ্চিম কাৰ্বি আংলং প্ৰতিনিধিৰ সৈতে কংগ্ৰেছৰ নেতৃত্বই আজি আলোচনা কৰিলে। এই ক্ষেত্ৰতে মোৰ লগতে যি কংগ্ৰেছৰ টিম হিলছ বুলি ক'ব পাৰি, ডিমা হাছাওৰ পৰা নিৰ্মল লাংথাছা বা পশ্চিম কাৰ্বি আংলঙৰ পৰা কৃষ্ণ ডাঙৰীয়া, জগত সিং ডাঙৰীয়া, আমাৰ গোটেইখিনি অশোক তৰণ ডাঙৰীয়া উপস্থিত আছে, প্ৰদীপ দিভূষা ডাঙৰীয়া উপস্থিত আছে, গতিকে কাৰ্বি আংলঙৰ সমূহ বিদ্যা সিং ৰংপি ডাঙৰীয়াও আছিলে অলপ আগতে। মই অশোক তৰণ ডাঙৰীয়া আপোনাক সুধি চলা আগুৱাই হওক, কেনেধৰণৰ হ'ল আলোচনা আজি? না, আলোচনাটো খুব পজিটিভ। আগন্তুক আমি লাষ্ট এমপি ইলেকশ্যন কেনেকৈ পৰাজয় হ'ব, কেনেকৈ কিমান ভোট পালে সেই কথা তেওঁলোকে আমাক বিতংভাৱে এ আই চি চি ফালৰ পৰা আমাক খবৰ লৈছে আৰু এ পি চি চি ফালৰ পৰা লৈছে, আৰু আগন্তুক এছেম্বলি ইলেকশ্যন আমি কেনেকৈ জিকাব পাৰোঁ, কেনেকৈ ছটা ছিট আমি জিকাব পাৰোঁ সেই কথাবিলাক তেওঁলোকে আমাক সুধিলে, আমিও ৰিপৰ্ট দিলোঁ। গতিকে আগন্তুক এছেম্বলি ইলেকশ্যন আমাৰ কাৰ্বি আংলঙত বৰ্তমান ছটা নতুন ছিটৰ পৰা, আমৰিৰ পৰা আমি ছটা হৈ গ'ল। সেইফালৰ পৰা যদি চাই আমি বৰ্তমান যিটো অসমৰ তথা ভাৰতবৰ্ষৰ যিটো ৱেভ, কংগ্ৰেছৰ যিটো ৱেভ, যিটো ঢৌ আহিছে, সেইফালৰ পৰা যদি চালে আমি এবাৰ কাৰ্বি আংলঙত ডেভেলপমেণ্ট এটা, আমি এটা হিলছ এটা পাইছোঁ কংগ্ৰেছৰ কাৰণে। বিশেষকৈ এক্স এম এল এ জগতনিধি ডাঙৰীয়া তিনিবাৰ জিকা মানুহ, সেই মানুহজন তেখেতে আহিছে, আৰু ডিফু সদৰ পৰা জিকা টিচু ডাঙৰীয়া তেখেতেও আহিলে, গতিকে আমাৰ শক্তি এটা আহি আছে। আৰু আপোনালোকৰ চেনেলত আমি পাই আছোঁ ডক্টৰ মানসিং বৈঠালাংছু এক্স এম এল এ তেখেতে আহিলে, গতিকে ডক্টৰ মানসিং অহাৰ কথা সম্ভাৱনা আমি তেনেকৈ আমাৰ বহুত যোগাযোগ কৰিছোঁ। আপুনি ডিফু সমষ্টিৰ পৰা বিধায়ক আছিলে, আজি কংগ্ৰেছৰ দলত আপুনি, মই ৰাতিপুৱাৰ পৰাই আপোনাক দেখিছোঁ, কেনেধৰণৰ হ'ল নেতৃত্বৰ আলোচনা? নেতৃত্বৰ লগত বহুত পজিটিভ হৈছে, আৰু আগন্তুক আমি যিটো ছটা বিধানসভা আছিলে সেই ছটা বিধানসভাটো এতিয়া নতুন কংগ্ৰেছৰ কাৰণে বহুত মানে পজিটিভ হৈ আমি জিকিম, ভাল ভোটত আমি জিকিম বুলি আশা ৰাখিছোঁ। বোকাজান সমষ্টিৰ তিনিবাৰৰ বিধায়ক জগত সিং ইন্দি ডাঙৰীয়া, আপুনিও আজি নেতৃত্বৰ আলোচনা কৰিলে, আপুনি তিনিবাৰ 15 বছৰ একেৰাহে দিছপুৰ বিধানসভালৈ নিৰ্বাচিত হৈছিলে, এই মুহূৰ্তত আপুনি কি ক'ব? আজি ডিছকাশ্যন ভাল হৈছে, আজি জিতেন্দ্ৰ সিং ডাঙৰীয়া তেখেত ইনচাৰ্জ, তেখেত গোটেই কথাবিলাক তেখেতৰ ফালৰ পৰা ক'বলগীয়া ক'লে, আৰু আমাৰ ফালৰ পৰা কাৰ্বি আংলঙৰ মেইন পলিটিকেল ইছ্যু, অট'নমাছ ষ্টেটৰ ইছ্যুৰ পৰা আৰম্ভ কৰি গোটেই ইছ্যুটো আমি ডিটেইলছত আমি আলোচনা কৰিছোঁ, আৰু আশা কৰিছোঁ আগন্তুক ইলেকশ্যনত আমি এছেম্বলি ইলেকশ্যনত আমি বিপুল ভোটত জিকিম, জিকাৰ পথত। প্ৰাক্তন মন্ত্ৰী গোবিন্দ চন্দ্ৰ লাংথাছাৰ সুযোগ্য সন্তান নিৰ্মল লাংথাছা, আপুনি ডিমা হাছাওক প্ৰতিনিধিত্ব কৰে, যোৱাবাৰ এম এল এ ইলেকশ্যনত খেলিছিলে, আজি কি ধৰণৰ হৈছে আলোচনা? নাই, আলোচনা খুব ভাল, আমাৰ বিশেষ সংগঠনৰ বিশেষ আলোচনা হৈছোঁ, আৰু আগৰ দিনত এই আমাৰ 2026 চনৰ ইলেকশ্যনত আমাৰ কি কি আমাৰ পলিটিকেল ইছ্যুজ আছে সেইটো বিশেষ আলোচনা হৈছে, আৰ্টিকেল 244A কওঁ, আৰু এইটো আমাৰ এমেণ্ডমেণ্ট যোনটো 125 এমেণ্ডমেণ্ট বিলৰ বিশেষ কথা হৈছোঁ, আৰু যোৱা অহাকালি আমাৰ পি এ চি মিটিং আছে 9টা বজাৰ পৰা, সেই তাত মই কাৰ্বি আংলং পৰা একজন, আৰু হিল ডিমা হাছাওৰ পৰা মোক আমি এইটো পলিটিকেল ডিচিশ্যনছ কি কি ল'ব যায় সেইটো কালি আলোচনা কৰিব, আৰু সেইটো লৈ আমি আমাৰ নিৰ্বাচন প্ৰিপেৰেশ্যন 26ৰ কাৰণে আমি এইটো কালি গম পাব আমাৰ এইটো কালিৰ মিটিঙৰ পাছতে।